হ্যালো হ্যালো ফ্রেন্ডস, আই হোপ আপোনাৰ সকলো ভালে আছে। বহুদিন ব্লগ শ্লগ দিয়া নাই, পুৰা 1 মাহ পাৰ হৈ গ'ল আৰু টাইম পোৱা নাছিলোঁ। এইকেইদিন অলপ বিজি আছিলোঁ, মোৰ বেকগ্ৰাউণ্ডটো চাগে দেখি গম পাইছে। অলপ মই আমাৰ ক'ৰবাত বেলেগ জেগাত আছোঁ, বেলেগ জেগাত মানে ঘৰতে আছোঁ, কিন্তু ঘৰত অকণমান ডেকৰেশ্যন কৰা আছে এইটো বিয়াৰ কাৰণে। এইটো চাওক আপোনালোকক দেখিব, এইটো হ'ল কইনা মণ্ডপটো। বিয়া আছে আমাৰ ঘৰত, মহা সোমবাৰে আছে বিয়া। আজিটো হৈছে শনিবাৰ নে শুক্ৰবাৰ, আজি শনিবাৰ, আজি শনিবাৰ এইটো মণ্ডপটো কইনা থোৱা মণ্ডপ। তাৰপিছত এটা মানে বহুত বেয়া বস্তু দেখা হ'ল, এইপিনে বোকা হৈ গ'ল, চাওক চোতালৰ ভিতৰত বোকা হৈ গ'ল, বোকা হৈ গ'ল, চাওক বোকাটো, এইটো পানী সোমাই গ'ল। কালি ৰাতি বৰষুণ দিছিলে, কালি ৰাতি বৰষুণ দিছিলে, এই চোতালৰ পৰা মানে ৰাস্তাৰ পৰা পানীটো বাগৰি আহি গ'ল। চোতালখন ৰাস্তাটোকে অকণমান চাপৰ, সেইকাৰণে গোটেই পানীটো, গোটেই ৰাস্তা পানীটো ইয়াত, গোটেই ৰাস্তা পানীটো তাৰমানে ইয়াত এনেকৈ আহি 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 ইয়াত সোমাই গ'ল। এতিয়া বহুত বহুত বেছি ফেচবেজি হৈ গ'ল, দোকানটো বহুত বেছি ফেচবেজি হৈ গ'ল, এই চগলা চগলক এঠাই হৈছে। এতিয়াতো শুকোৱা চান্স নাই আৰু, আৰু মাত্ৰ এদিন আছে মাজত, কাইলৈতো জোৰণ, সেইকাৰণে ইয়াৰ ওপৰত পাল পাৰিব লাগিব, পাল পাৰি তাৰপিছত কাৰ্পেট পাৰি দিব লাগিব। তেতিয়া ইমান কিবা বেয়া লাগিব দেখি, কিন্তু ভালেই হৈছিলে কালিলৈকে। কালি পটককেনে ডাঙৰ বৰষুণ আহি গ'ল, পানী সোমাই গ'ল, গোটেই এতিয়া বৰপাত হৈ গ'ল, বিয়া বৰপাত। আপোনালোকক পেণ্ডেলটো অলপ দেখাই দিছোঁ, এইটো বাৰু হৈ যাব, ঠিক কৰা হ'ব যেনেকৈ নহ'লেও। আপোনালোকক পেণ্ডেলটো অকণমান কমপ্লিট হোৱা নাই, পেণ্ডেলটো তাকো অলপ অলপ দেখুৱাই দিছোঁ। গেটখন এখন বনাই আছে, সেইখন গেটখন আজি কমপ্লিট কৰিব সেই গেটখন। আৰু পেণ্ডেলটো দেখাইছোঁ প্ৰথমতে, প্ৰথমতে এইটো ওপৰৰ পৰা চাই আহক, ওপৰত এইটো ওপৰত ডিজাইনটো এনেকুৱা হৈছে, এইটো ডিজাইনটো, ওপৰৰ ডিজাইনটো এনেকুৱা, কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি ক'ব। আৰু লাইট আছে, ৰাতি আপোনালোকক ৰাতি অকণমান মই জ্বলাই দেখুৱাম, আৰু মোৰ ভিডিঅ' আছে ৰাতি কৰি থোৱা, সেয়া ৰাতিটো অকণমান আপোনালোকক দেখুৱাই দিম, ইয়াত মই ক্লিপ লগাই দিম, ৰাতি লাইট চাইট জ্বলিলে কেনেকুৱা লাগে। তাৰপিছত আৰু এইটো এইটো মানুহ চানুহ বহিবলৈ কাৰণে এইটো গোটেই হল টাইপৰ ডাঙৰকৈ বনোৱা হৈছে। ইয়াত আমাৰ চকলং বিয়া হ'ব, চকলং কৰা হ'ব, এইডোখৰত চকলঙৰ আহোম যোনটো ঠেং দাং লৈ কৰে সেইটো হ'ব আপোনালোকক চকলঙৰ বিয়া। মই গোটেই বিয়াখন যেতিয়া ভিডিঅ' কৰিব নহয়, মই তেতিয়া আপোনালোকক ভিডিঅ' পালে মই আপোনালোকক গোটেই বিয়াখন আপলোড কৰি দিম ইউটিউবত, আপোনালোকে এই ইউটিউব চেনেলটোতে চাব পাব। তাৰপিছত আৰু যিমান পাৰো মই ভিডিঅ'বোৰ বনাই দি থাকিব পাৰিম, আৰু ব্লগ বনাই দি থাকিব চেষ্টা কৰিম, কিন্তু টাইম নাপাওঁ বনাবলৈ, সেইকাৰণে অলপ প্ৰব্লেম হয়। এই চাইডেও হ'ব, এই চাইডে কমপ্লিট হোৱাগৈ নাই, এইবোৰ আজি আহিব কমপ্লিট। কালি ৰাতি কৰিম বুলি ভাবিছিলে, কালি গোটেই ৰাতি বহুত ডাঙৰ বৰষুণ, কাৰেণ্ট চাৰেণ্ট গুচি গ'ল, মানে ইনভাৰ্টাৰটো বেয়া হৈ গ'ল, মানে ইনভাৰ্টাৰটো বেয়া হৈ গ'ল, সেইকাৰণে কৰিব নোৱাৰিলে সিহঁতে গুচি গ'ল। এতিয়া ইনভাৰ্টাৰটো এতিয়া আজি নি দোকানত দেখুৱাই, ছাৰ্ভিচ চেণ্টাৰত দেখুৱাই আহিবগৈ লাগিব, কিবা হ'ল শ্বৰ্ট চাৰ্কিট বুলি ডিছপ্লেখনত আহি আছে সৰুকৈ ইনভাৰ্টাৰটো, এতিয়া ইনভাৰ্টাৰ আনিব লাগিব। সিহঁতে এনেকৈ এইটো খানাঘৰটো, খানাঘৰটোতো এই চাইডে আছে, আপোনালোকে দেখুৱাই দিছোঁ অলপ খানাঘৰটো, আৰু চব খানাঘৰ, খানাঘৰটো আৰু ডেকৰেশ্যন কৰিবলৈ আছে, চাইডে চাইডে কিবা কিবি লগাব, আপোনালোকৰ কমপ্লিট যেতিয়া হ'ব ধুনীয়াকৈ এইটো খানাঘৰটো চাওক। এই চাইডৰ পৰা এই চাইডে এনেকৈ খানাঘৰ, সেই চিধাটো ৰাস্তাটো দেখিছে যেন, সেই চাইডে আকৌ ৰান্ধনি ঘৰ, এই চাইডে হ'ব হাত ধোৱা ঘৰ, হাত ধোৱা বস্তু, হাত ধোৱা ঘৰ। তাৰপিছত এইটো এনেকৈ কৰি এইটো আপোনালোকক দেখুৱাই আছোঁ মই আৰু ভালকৈ। 6 hours later. এয়া মেইন গেটখন বনাই হৈ গ'ল, কমপ্লিট হৈ গ'ল এখন মেইন গেটখন, এয়া লাইট লাইট ফুল লগাই সম্পূৰ্ণকৈ কমপ্লিট কৰা হৈছে, গোটেইখন আপোনালোকক দেখুৱাই দিছোঁ গেটখন। মেইন গেটখনৰ এয়া সন্মুখে সন্মুখে এয়া কইনা মণ্ডপটো আছে, কইনা মণ্ডপটো সজাই কমপ্লিট কৰা হৈ গ'ল। এইটো ওপৰত লাইটবোৰ ধুনীয়াকৈ কমপ্লিটকৈ লগাই, ধুনীয়াকৈ লগাই জ্বলাই ৰেডি কৰা হৈ গ'ল। ছাইডত চকী পাৰি দিছে জোৰণ হয় কাইলৈ, সেইকাৰণে আজিয়ে চব কমপ্লিট কৰা হৈ যাব কাম। এইটো গোটেই মণ্ডপটো আপোনালোকক অলপ অলপ দেখাই দিছোঁ,